Ram Mandirak loi Azmolak kora samprodayik montobor pisote gorom rajniti BJP khotru boli koa Azmolak kune bondhu hobole koise boli kotha khamantue Sinat Paswan aru Giriraj Singhe odile protikriya লোকসভা নির্বাচনত অধিক তৎপর অসম প্রদেশ কংগ্রেস কমিটি ভূপেন বৰাৰ অধ্যক্ষতাত এপিসিসি নির্বাচনী কমিটি গঠন 38 জনীয়া নির্বাচনী কমিটির উপাধ্যক্ষ পদত দেবব্রত হৈকে মৰিয়নি দ্রুতবেগী ৰেলৰ খুন্দাত বন্যহস্তী কৰুণ মৃত্যু হাতীৰ জাকে ৰেলপথ অতিক্ৰম কৰাৰ সময়তে ৰেলৰ খুন্দাত উফৰি গল বন্যহস্তী ৰেল চালকৰ গাফিলতিৰ বাবে গিবন অভয়ৰণ্যৰ সমীপৰ দুৰ্ঘটনাৰ অভিযোগ স্থানীয় লোকৰ Has been it a hot photo to Libolegoi, Man Kasaraj, Aroki Juanamritu, Bondihana Tanalo, Nare, Juar, Batot, Noi, Pani, Puril, Kukol Kolita, Halmora, Man Kasar, Zilla, SP, or the SP Homu, Kukol Kolita, Mritu, Hankalaki, Seporial Raja Raspos, Harbek, Mitu Kirili, Kakopotar, No, My Tongot, Cycle or Biker, Hong Kong, Hadu, Satrakur, Mitu, Noga, Derga to Bhankar, Rukhatana, Hobeko, Krome, Prano Kapur, Sebujana. তাহলে ডিমা হাসান সৈত্য হাকিত পরিষদৰ নিৰ্বাচন 28 আসন যুক্ত ডিমা হাসান সৈত্য হাকিত পরিষদৰ 6 সমষ্টিতে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয় বিজেপি পাৰ্টি ভোট কেন্দ্ৰলৈ ৰাওনা নিৰ্বাচনী বিষয়া কৰ্মচাৰী উৰালগৰি ভেৰগাঁও বিৰেখন নিৰ্মিত পিষ্টল জব্দ পবিত্ৰ বৰু নামৰ লোকৰ ঘৰত সক্ৰিয় পুলিচে বাৰুকে উদ্ধাৰ কৰিলে পিষ্টলটো আৰক্ষী হাৰুমান পায় পলাল পবিত্ৰ বৰু নগাঁওত আৰক্ষী আক্ৰমণ সামগ্ৰী মোৱামাৰি তিনি অপৰাধীৰ আক্ৰমণত আহত দুই আৰক্ষী জোৱান জালালউদ্দিন আৰু সঞ্জীৱ দাস নামৰ আহত জোৱানক চিকিৎসালয়ত ভৰ্তি কৰি জুলহাস আলী নামৰ আক্ৰমণকাৰী গ্ৰেপ্তাৰ আৰক্ষী মোদীৰ বিৰুদ্ধে পোষ্ট দি মন্ত্ৰী পদ হেৰুৱালে মালদ্বীপৰ তিনি মন্ত্ৰীয়ে প্ৰধানমন্ত্ৰী মোদীৰ লক্ষাদ্বীপ ভ্ৰমণৰ পাছতে ছচিয়েল মিডিয়াত মোদীৰ বিৰুদ্ধে পোষ্ট দিছিল মালদ্বীপৰ মন্ত্ৰী তিনিগৰাকীয়ে পঞ্চমবাৰৰ বাবে বাংলাদেশৰ প্ৰধানমন্ত্ৰী হোৱাৰ দিশে শেখ হাসিনা বিৰোধী বিএনপিৰ নিৰ্বাচন বৰ্জনৰ মাজতে আজি ভোট গ্ৰহণ হ'ল সুপ্ৰিয়া দেখনত বিক্ষিপ্ত ঘটনাৰ মাজতে সামৰণি পৰিল ভোট গ্ৰহণ